গুড মৰ্ণিং বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ ভালেই। আৰু আজি যাবলৈ ওলাইছোঁ বান্দৰদেৱা, পথালিপাৰ পালোহি। আৰু পথালিপাৰ পাৰ হৈ আপোনালোকে পাব টোল গেটখন। চ' টোল গেটখন এতিয়ালৈকে আৰম্ভ হোৱা নাই। টোল গেট পাৰ হৈ এয়া PTC ফাৰ্ষ্ট গেটখন, এখন পুলিচ ট্ৰেইনিং চেণ্টাৰ বান্দৰদেৱাত আছে। আৰু বান্দৰদেৱা এডোখৰ কোনো দিনেই ঠিক নহ'লে আৰু ৰাস্তাটো, কাৰণ পাহাৰৰ পৰা পানীও আহি থাকেতো। চ' আৰু পাহাৰটো কাটি কাটি একেবাৰে নাইকিয়াই গৈ পেলাইছে। আগতেতো ৰাস্তাৰ ওচৰলৈকে আছিলে পাহাৰটো, এতিয়া পাহাৰটো নাইকিয়াই হৈ গৈছেগৈ। আৰু আহি আহি এইজন দাদাৰ দোকানতে সোমালোঁ। আৰু ইয়াতে গোটেই মোবাইল ৰিপেয়াৰিঙৰ দোকানেই আছে প্ৰায়ভাগ। আৰু বান্দৰদেৱা চেণ্টাৰটো আজি বহুত সেমেকা, কাৰণ বৰষুণ দি আছেতো। চ' এনেকুৱাতে ভুলাই ক'লে কিবা এটা খাওঁ। চ' ভাবিলোঁ কিবা এটা খাওঁ, ষ্ট্ৰীট ফুড ট্ৰাই কৰোঁ। আৰু আজি আমাৰ লগত আছে জানদেউৰী আৰু নৱ। আৰু এনেকুৱাতে মোবাইলৰ দাম দৰ মিলাই দাদাক হেৰি কৰি চ' দামটো মিলিলে। তো এনেকৈ বান্দৰদেৱাৰ পৰা ওলাই আহিলোঁ। ওলাই আহি বিহপুৰীয়াত কিবা কাম আছিলে, চ' পথালি পাহাৰতে সোমাই দিলোঁ। পথালি পাহাৰতে এনেকৈ সোমালে 11 কিলোমিটাৰ হয়। আহি বিহপুৰীয়াত সোমালোঁ, বৰ্তাৰ দোকানতে সোমাই লেপ তুলি ল'ব আছিলে ভোলাৰ, সেয়া ল'লোঁ। আৰু ময়ো মোবাইলৰ কভাৰ এটা লৈ ল'লোঁ দিয়ক দোকানখন খোলা দেখি। আৰু এইখনে আছিলে দোকানখন। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল পাইছে লাইক।